সমাগত শ্রীকৃষ্ণৰ ৰাস মহোৎসৱ শ্রীকৃষ্ণৰ ৰাস মহোৎসৱ উপলক্ষে এতিয়া সমগ্র ৰাজ্যজুৰি ব্যাপক প্রস্তুতি চলিছে। মই বর্তমান উপস্থিত আছো নগাঁও জিলার হাতীচুঙৰ বামন গাঁও অঞ্চলত। আর বামন গাঁও অঞ্চলের এগৰাকী যুবকে তেওঁৰ নিজা প্রতিভাৰে আসলে যি ৰাস শিল্পৰ এক অভিন্ন অঙ্গ বুলি কব লাগিব মুখা শিল্প, সেই মুখা শিল্প তেওঁ নির্মাণ কৰি সমাদৰ লাভ কৰিছে। বিগত বর্ষৰ পৰা তেওঁ হাতীচুঙৰ যি বামন গাঁৱৰ বাসগৃহতে বাসগৃহত মুখা শিল্প নির্মাণ কৰিছিল আৰু বিভিন্ন ৰাসৰ মঞ্চত এই মুখা শিল্প প্রদর্শন কৰিছিল। মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰী পরিবেশ দেখাইছে, এয়া বকাসুর আর এয়া অঘাসুর যিসমূহ রাস মহোৎসবত আসলে শ্রীকৃষ্ণর রাসলীলাত ব্যবহার করা হয় মুখা শিল্প। মাজুলীর এই মুখা শিল্প ব্যবহার করা হয় আর মাজুলীর পিছতে নগাঁওত এনেদরে এগারী যুবকে আসলে প্রতিভাবান এগারী যুবক দেববত বরা, এই যুবকগাকে ইয়াতে এই নিজা ঘর বাসগৃহত এনেদরে তেওঁৰ কেগারীমান সহযোগীক লগত লৈ এনেদরে মুখা শিল্প নির্মাণ করেছে। আর তেওঁৰ এই যে মুখা শিল্প, এই মুখা শিল্প বিভিন্ন আসলে নগাঁও জেলার বিভিন্ন অঞ্চলত অনুষ্ঠিত হওয়া রাস মহোৎসবত ব্যবহার করে। মই পোনে পোনে সেই যুবকগৰাকী কাষলে যাব বিচাৰিম যিহেতু যিগৰাকী যুবকে এই মুখা শিল্প সমূহ নির্মাণ করলে উলিয়াইছে, যেহেতু মাজুলীত এই মুখা শিল্প দেখিবলৈ পোৱা যায়, নগাঁৱত খুব কমে আছে। আৰু আপুনি আসলে কেনেদৰে এই মনলৈ এই ভাব আহিলে? আসলে কব গলে যেটো আমাৰ মুখা শিল্প, মুখা শিল্প আসলে মাজুলীত সাধারণত দেখা পোৱা যায়। আমি ধৰক আপোনাৰ মোবাইলত আমি দেখা পাওঁ যেটো মাজুলী মুখা শিল্প, সেই বস্তুটো আমাৰ প্ৰভাৱটো খুব কমি আছিল আমাৰ ইয়াত। গতিকে আমি ভাবিলো যে এই বস্তুবিলাক আমাৰ ইয়াৰ যিবিলাক ৰাস পাতে আমি ইয়াত উলিয়াব পাৰোঁ নেকি, সেই বুলি ভাবি পেলাই আমি কেইজনমান আমাৰ ওচৰৰ যুৱক লগ হৈ চিন্তা চৰ্চাটো কৰিলোঁ ইয়াৰ বছৰ। তাৰপিছত সেই চিন্তা চৰ্চাৰ ফলতে কামটো আমাৰ ইয়াৰ বছৰ হৈ উঠিলে। তাৰপিছত বিগত বৰ্ষত আমি ৰাইজৰ ভাল সঁহাৰি লাভ কৰিছোঁ আৰু তাৰপাছত ভাবিলোঁ যে এইবাৰ আৰু অলপ উন্নত কৰিব পাৰোঁ নেকি। ইয়াৰ আগৰ পৰা মই অঘাসুৰ এটা বকাসুৰ এটা বনাইছিলোঁ, এইবাৰ তিনিটা তিনিটা বস্তু বনাইছোঁ। অঘাসুৰ আপোনালোকে দেখিবলৈ পাইছে তিনিটা বনাইছো, বকাসুৰ তিনিটা বনাইছো। এই অঘাসুৰ যি অঘাসুৰ মোৰ সতীৰ্থই দেখুৱাব, এই অঘাসুৰ ইয়াত আপুনি তিনিটা বনাইছে, তিনিটাত তিনিজনকে চাগে ব্যক্তি প্ৰয়োজন হ'ব? হয়, তিনিজনকে ব্যক্তি প্ৰয়োজন হয়। বগলীটো তেনেকে বকাসুৰটো তিনিজন ব্যক্তি প্ৰয়োজন হয়। আমাৰ তেনেকে চলিত মৌৰা আছে, মৌৰাটো তেনেকে মানুহ সোমাই থাকে, আমাৰ মানুহ আমি আমি নিজে কৰোঁ সেইখিনি কাম। আৰু বাকী আপোনাৰ সামগ্ৰিক যিখিনি আপোনাৰ ধৰি লওক বৃন্দাবন, ধৰি লওক কৃষ্ণৰ আপোনাৰ কদম গছৰ পৰা আৰম্ভ কৰি যিখিনি সামগ্ৰিক সকলোখিনি আমি কৰোঁ ৰাসত যিখিনি প্ৰয়োজন হয়, আৰু লগতে ভাওনাটো কৰোঁ। বিশেষকে অঘাসুৰ বকাসুৰ কেইটা আপোনাৰ মানে ৰাসত ব্যৱহৃত হয়। আৰু আচলতে কব গলে শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ যি বৃন্দাবন মঞ্চ, সেই বৃন্দাবন মঞ্চ আপুনি তৈয়াৰ কৰে? হয়, বৃন্দাবন মঞ্চ আমি গোটেইকেইজন লগ হৈ পেলাই আমি তৈয়াৰ কৰোঁ। মোৰ লগত সতীৰ্থসকল আছে, তেওঁলোকক লগত লৈ আমি আগবাঢ়ি গৈছোঁ। আৰু কিমান দিনৰ প্ৰয়োজন হৈছে এইসমূহ প্ৰস্তুত কৰোঁতে? প্ৰয়োজন মানে আমি তিনি চাৰিজন যুৱকে আপোনাৰ একেৰাহে দুমাহমান আমাৰ লাগে এইখিনি বস্তু প্ৰস্তুত কৰি উলিয়াওঁতে। আৰু আপোনাৰ এতিয়া আমাৰ প্ৰায় প্ৰস্তুতি শেষ হৈছে যিহেতু 26 তাৰিখৰ পৰা ৰাস আৰম্ভ হৈছে। মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু ৰাস ইতিমধ্যে আৰম্ভ হৈছে, আপোনালোকে ৰাসৰ কোন ক'ত ক'ত নিমন্ত্ৰণ এইবাৰ লাভ কৰিছে? ইতিমধ্যে আপোনাৰ নগাঁও জিলাৰ প্ৰতিটো প্ৰান্তত বুলি ক'লেও ভুল নহয়, আৰু তাৰ লগতে আপোনাৰ মৰিগাঁৱৰ মৰিগাঁৱত আমি ৰাসৰ কাৰণে চুক্তিবদ্ধ হৈছোঁ। তাৰ লগতে আপোনাৰ এইপিনে হোজাই ডিষ্ট্ৰিক্টত আমি চুক্তিবদ্ধ হৈছোঁ আৰু বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা তেজপুৰৰ পৰাও ফোন আহিছে, কিন্তু আমাৰ মানে ডেটবিলাক একে ডেটত পৰাৰ কাৰণে আমি বিভিন্ন ধৰি লওক চুক্তি আমি ৰাখিব পৰা নাই, কিন্তু কণ্টেক্ট হাত বিভিন্ন জেগাৰ পৰা আহিছে। আৰু আমি আশা কৰোঁ যাতে অসমৰ ৰাইজে আমাক সহায় কৰোঁ, যাতে আৰু যদি আমাক অলপ সঁহাৰি জনায় আমি আৰু ইয়াতকৈ আগুৱাই যাবৰ কাৰণে আমি মাজুলীৰ লগত ফেৰ মাৰিব পাৰিব। আচলতে ফেৰ মৰা বুলি নহয়, আচলতে তেওঁলোকক অনুকৰণ কৰি আমি কামটো কৰিছোঁ, কিন্তু যে মোৰ মতে এনেকুৱা হয় যে কোনো গুণে কম নহয় যে মাজুলীত যিটো বস্তু অঘাসুৰ যিটো মানে ষ্টাইলত দেখুৱায়, বকাসুৰ যিটো দেখুৱায়, আমি তেনেকুৱা ধৰণে কৰিছোঁ, কিন্তু কোনো প্ৰশিক্ষণ আমি লোৱা নাই। আমি ভাবি ভাবি কৰোঁ। ধন্যবাদ। এয়া আচলতে যুৱক দেৱবত বৰা আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ অঘাসুৰ বকাসুৰৰ লগতে এইসমূহ বৃন্দাবন মঞ্চত শ্ৰীকৃষ্ণ ৰাসলীলা যিসমূহ প্ৰয়োজন বৃন্দাবন মঞ্চৰ বাবে, এই বৃন্দাবন মঞ্চ সকলো সামগ্ৰী ইয়াত প্ৰস্তুত কৰিছে আৰু তেওঁলোকে বিভিন্ন স্থানত আচলতে তেওঁলোকৰ যি এই মুখা শিল্প প্ৰদৰ্শন কৰিব। মই এগৰাকী স্থানীয় ব্যক্তি আছে, তেওঁৰ লগত কথা পাতিব বিচাৰিম। আচলতে আপোনালোকৰ ইয়াৰে এগৰাকী স্থানীয় যুৱকে মুখা শিল্প শিল্পক যি বৰ্তমান ৰাস মহোৎসৱ ব্যৱহাৰ কৰিব প্ৰস্তুত কৰিছে কি ক'ব? আচলতে সঁচাকৈ আমি দেৱব্ৰত বৰা আৰু তেওঁৰ সংগী যিকেইজন লগ হৈ পেলাই বৃন্দাবন মঞ্চৰ নামত এই মুখা শিল্পৰ কাম কৰি আছে, তেওঁলোকক আমি সঁচাকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা শলাগ ল'বলগীয়া কাম কৰিছে। আৰু সাধাৰণতে আমাৰ অঞ্চলত এনেকুৱা দেখা, আমাৰ অঞ্চলত বুলিয়েই নহয় আমাৰ জিলাটো আগতে আমি দেখা পোৱা নাছিলোঁ, তেওঁলোকে কিন্তু এটা সঁচাকৈ শলাগ ল'বলগীয়া কাম কৰিছে। আৰু তেওঁলোকে যিখিনি বস্তু বনাই আছে সঁচাকৈ বৰ সুন্দৰ বনাইছে, অত্যন্ত কষ্টও কৰিছে তেওঁলোকে আমি দেখা পাইছোঁ। আমি বিভিন্ন ৰাস মঞ্চবিলাকক অনুৰোধ জনাম, তেওঁলোক আহক, আহি তেওঁলোকৰ লগত কথা পাতক, তেওঁলোকক ৰাসত দেখুৱাবলৈ চেষ্টা কৰক, তেওঁলোকে উৎসাহ পাব। আচলতে যুৱ প্ৰতিভাক উৎসাহ জনাব লাগে আৰু তেওঁ কৈছে যে যুৱ প্ৰতিভাক উৎসাহ জনাবলৈ ৰাস
যিসমূহ মহোৎসৱ ৰাস সমিতি আছে তেওঁলোকক এই বৃন্দাবন মঞ্চক আমন্ত্ৰণ কৰক আৰু তেওঁলোকৰ যি অন্যান্য সুন্দৰ এইসমূহ যিসমূহ মুখাশিল্প সেই মুখাশিল্পসমূহ তাত ব্যৱহাৰ কৰক, ৰাইজে দেখক আৰু তেওঁলোকৰ যি প্ৰতিভাই প্ৰতিভা বিকাশ হওক। আচলতে আমিও বিচাৰিছোঁ দেৱব্ৰত বৰাৰ লগতে তেওঁৰ সতীৰ্থসকলে যি আচলতে বৃন্দামঞ্চ ইয়াত তৈয়াৰ কৰিছে, বৃন্দামঞ্চ মঞ্চৰ জৰিয়তে মুখাশিল্প তৈয়াৰ কৰিছে, মুখাশিল্প সমগ্ৰ অসমতে আচলতে উজ্বলি উঠক, নগাঁও জিলাতে ন সমগ্ৰ অসমতে উজ্বলি উঠক আৰু যিসমূহ ৰাস মহোৎসৱ আছে তেওঁলোকক নিমন্ত্ৰণ কৰক আৰু তেওঁলোকৰ যি মুখাশিল্প সেই মুখাশিল্প প্ৰদৰ্শন কৰক আৰু তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ।